নমস্কার, এই মুহূর্ত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 8 ফেব্ৰুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ। পুলিচৰ চাকৰিৰ আবেদনৰ আজি হৈছে অন্তিম দিন। অষ্টম শ্ৰেণী উত্তীৰ্ণ কৰিব পাৰিব আবেদন। আজি আবেদনৰ হৈছে অন্তিমটো দিন। পুনৰবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল, SLPRBৰ বিভিন্ন বিভাগত চতুৰ্থ বৰ্গৰ বাবে ওলাইছে চাকৰি। যদি আবেদন কৰে শীঘ্ৰেই কৰক আজিৰ দিনটোত। SLPRBAssam.in ৱেবছাইটত গৈ কৰিব পাৰিব আবেদন। অনলাইন প্ৰক্ৰিয়াৰে কৰিব পাৰিব আবেদন। পুনৰবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল, কেৱল মিডিল অসমৰ দৰ্শকসকলক পুনৰবাৰ জনাবলৈ লৈছোঁ, পুলিচৰ চাকৰিৰ বাবে অনলাইনতে আবেদন কৰিব পাৰিব। আজি হৈছে আবেদনৰ অন্তিমটো দিন, আৰু ৱেবছাইট হৈছে SLPRBAssam.in ৱেবছাইটলৈ গৈ আবেদন কৰিব পাৰিব। আজিৰ সন্ধিয়াৰ দ্বিতীয়টো খবৰ হৈছে মেঘালয়ৰ জংগলত GNLA উগ্ৰপন্থীৰ বিৰুদ্ধে অভিযান চলাই মোগলী নামেৰে জনপ্ৰিয় হোৱা ধুবুৰী ভাৰত বাংলা সীমান্তত কুখ্যাত গো মাফিয়াক ধাৰাশায়ী কৰি ধুবুৰীবাসীৰ হৃদয় জয় কৰা IPS বিষয়া আনন্দ মিশ্ৰৰ কাৰ্যকালত অপৰাধৰ ৰম্যভূমিৰূপে পৰিচিত নোৱাগাঁও আৰক্ষীৰ গুলীত ধৰাশায়ী হৈছিল বহু কুখ্যাত ড্ৰাগছ মাফিয়া। নোৱাগাঁও অপৰাধত সাম্ৰাজ্য নিয়ন্ত্ৰণ ক্ষেত্ৰত সফল হোৱা IPS বিষয়াগৰাকী কেৱল এটা ভুল এনকাউণ্টাৰৰ বাবেই নোৱাগাঁৱৰ পৰা বদলি হ'ব লগা হৈছিল। আনন্দ মিশ্ৰৰ প্ৰস্থানৰ পিছতে নোৱাগাঁৱত বৃদ্ধি পোৱা অপৰাধজনিত কাৰ্যকলাপৰ বাবে পুনৰ নোৱাগাঁৱলৈ IPS বিষয়াগৰাকীক উভতাই অনাৰ দাবী উত্থাপিত হৈছে। পিছে এসময়ৰ এনকাউণ্টাৰ স্পেচিয়েলিষ্ট হিচাপে পৰিচিত আনন্দ মিশ্ৰক দেখা গৈছে নতুন ৰূপত। শেহতীয়াভাৱে ৰাজ্যত চলি থকা দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ নিৰীক্ষণ ৰূপত দেখা গৈছে জনপ্ৰিয় IPS বিষয়াগৰাকী ছাত্ৰ ছাত্ৰীসকলৰ সৈতে। আগবাঢ়িছোঁ সন্ধিয়াৰ তৃতীয়টো খবৰলৈ। বিনামূলীয়াকৈ আইনী সাহায্য দিবলৈ এজন অধিবক্তাই মুকলি কৰিছে ফোন নম্বৰ। এজনৰ সৈতে যোগাযোগ কৰি লাভ কৰিব পাৰিব বিনামূলীয়া আইনী সাহায্য। মাতৃৰ আজ্ঞা পালন কৰি মই সকলো বিনামূলীয়াকৈ জামিন কৰাম। মাতৃৰ আজ্ঞা পালন কৰিবলৈ ওলাইছে এজন অধিবক্তা। গ্ৰেপ্তাৰ হোৱা স্বামীসকলক বিনামূলীয়াকৈ জামিন কৰাই দিব অধিবক্তাজনে। বিনামূলীয়াকৈ আইনী সাহায্য প্ৰদান কৰা অধিবক্তাজনৰ নাম হৈছে সুখুৰ আলী।